কিতাপ পঢ়াৰ নিচিনা এটা ভাল অভ্যাস আজিকালি প্ৰায়বোৰ মানুহৰ নাই বুলিবই পাৰি। দিনটোৰ চৌব্বিছ ঘণ্টাৰ বিশ ঘণ্টাই ব্যস্ত হৈ থকা মানুহজনে কিতাপৰ পাত লুটিয়াবলৈনো সময় পায় ক'ত? আৰু সেইবাবেই আজি আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি এটা ব্যতিক্ৰমী প্ৰয়াস লৈ। লক্ষ্মীনাথ বেজবৰুৱা মোৰ এগৰাকী প্ৰিয় সাহিত্যিক, এগৰাকী মানে আটাইতকৈ প্ৰিয় সাহিত্যিক। তেওঁৰ বুঢ়ী আই সাধু, সাধুকথাৰ কুকি এইবিলাক পঢ়ি আমি ডাঙৰ হৈছোঁ। গতিকে তেওঁৰ আত্মজীৱনী মোৰ জীৱন সোঁৱৰণ সেই কিতাপখন অডিঅ' বুকৰ মাধ্যমেৰে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে শুনি থাকিব, যিহেতু কিতাপখনত তেওঁৰ গোটেই জীৱনগাথা তেওঁ দাঙি ধৰিছে। গতিকে একেদিনতে ইয়াক পঢ়ি শেষ কৰাটো সম্ভৱ নহয়, সেইকাৰণে এটি এটি অধ্যায়কৈ আপোনালোকৰ ওচৰলৈ আগবঢ়াম বুলি ভাবিছোঁ। গতিকে যাওঁ আহক আজি প্ৰথম অধ্যায়টোৰ মাজলৈ। ঠিক প্ৰথম অধ্যায়টোলৈ আগবঢ়াৰ লগে লগেই মই দেখিলোঁ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ নিজৰ হস্তাক্ষৰেৰে ইয়াত গাৰনোম সিঁয়ৰি উঠাকৈ কেইটামান লাইন লিখি থোৱা হৈছে। গতিকে আগতে সেইকেইটাই পঢ়িছোঁ হওক। ঢেঁকীটোৰ এমূৰে তুমি উঠি আছা, সিমূৰে তোমাৰ মাতৃভূমি। তুমি ওপৰলৈ উঠিলে মাতৃভূমি তললৈ যাব, মাতৃভূমিক ওপৰলৈ তুলিব খুজিছা যদি তুমি তোমাক সৰুটি কৰি তললৈ নিয়া। শ্ৰী লক্ষ্মীনাথ বেজবৰুৱা, কলিকতা, 15 মাৰ্চ 1935। গতিকে এতিয়া যাওঁ আহক প্ৰথম অধ্যায়টোৰ মাজলৈ। প্ৰথম অধ্যায়। কোন শকৰ কোন তাৰিখে মোৰ জন্ম হৈছিল মোৰ মনত নাই। পিতৃ মাতৃৰ মুখৰ পৰা সেইটো সৰুতে শুনিছিলোঁ যদিও পাহৰিলোঁ। মই ডাঙৰ হ'লোঁ যেতিয়া মনতে এটা হক ভাবি সাজি লৈ মোৰ জন্মৰ হক তাৰিখ নিদিলে নচলা কাৰ্যবোৰৰ নিমিত্তে সেইটোকে ব্যৱহাৰ কৰিছিলোঁ। কাৰোবাক লাগিলে সেই হক তাৰিখটোকে এইখিনিতে দিব পাৰোঁ, যথা 1868 খ্ৰীষ্টাব্দ নৱেম্বৰ মাহ। কিন্তু ইয়াৰ দ্বাৰাই কাৰ কি লাভ হ'ব বা লোকচান হ'ব ক'ব নোৱাৰোঁ। এই পৃথিৱীত মোৰ প্ৰদত্ত এই হকটোৰ 2 বছৰ নাইবা 4 বছৰ আগতে নাইবা পিছতে মই অন্নাসুৰ ধ্বংস কৰিবলৈ জন্ম লোৱাৰ বাতৰি শুনি জানি ভনী তাৰ দ্বাৰাই এই মনুষ্য লোকৰ কিবা হানি বিঘিনি বা উপকাৰ অনুপকাৰ হ'ব বুলি মোৰ মনে নধৰে। আমাৰ ঘৰত যে কাৰো জন্ম পত্ৰিকা বা সোঁৱৰণি কৰা নহৈছিল এনে নহয়, বৰং এইটো ৰীতি নিখুঁতকৈ অৱলম্বন কৰা হৈছিল আৰু এতিয়াও হৈ আহিব লাগিছে, এইটো থিৰাংকৈ জানো। মোৰ যে সোঁৱৰণি পূৰ্বাপৰ প্ৰচলিত প্ৰথামতে পিতৃদেৱতাই কৰাইছিল এইটোও নিঃসন্দেহৰূপে জানো। আৰু সেই সোঁৱৰণি ঘৰৰ আনবোৰ ল'ৰা ছোৱালীৰ সোঁৱৰণিৰ দৰে অতি যতনকৈ অতি সাৱধানে এটা টোপোলাৰ ভিতৰত বান্ধি ৰখা হৈছিল, এইটোও নিঃসন্দেহ, কাৰণ সেই টোপোলাটো মই নিজ চকুৰে দেখিছিলোঁ। আমি ল'ৰাবোৰে কিন্তু সেই টোপোলাটো সহজে ঘোটাঘুটি কৰিবলৈ নাপাইছিলোঁ, কাৰণ পিতৃদেৱতাৰ হুকুম নাছিল। কোৱা বাহুল্য যে পিতৃদেৱতাৰ প্ৰতি আমাৰ অশেষ ভয় আৰু ভক্তি আছিল। সহজে কোনো এটা কথা লৈ তেওঁৰ কাষ চাপিবলৈ আমি ভয় কৰিছিলোঁ। তেওঁ যদি কোনো এটা কাম আমাক কৰিবলৈ হাক দিয়ে সেইপিনে মুখকে নকৰিছিলোঁ। কোনো বিষয়ত তেওঁৰ অবাধ্য হোৱা বা তেওঁৰ সৈতে উত্তৰা উত্তৰি কৰাটো আমাৰ সপোনৰো অগোচৰ আছিল। আমাৰ জীৱনৰ লেখ বুজ থুপকৈ থোৱা সেই টোপোলাটো চুবলৈ আমাক দেউতাই মানা কৰিছে যেতিয়া, বচ, আমি তাৰ চিন্তা এক প্ৰকাৰ এৰিকে দিছিলোঁ। যদিও এইখিনিতে কোৱা আৱশ্যক যে আমাতকৈ বয়সে ডাঙৰ দুজন এজনে লুকাই চুৰকৈ কোনো কাচিত সেই টোপোলাৰূপী জ্ঞান বৃক্ষৰ ফল যে নাখাইছিল। আচ্ছা, জ্ঞান বৃক্ষ, এই আদিম যুগৰ যে জ্ঞান বৃক্ষ যাৰ ফলত মানুহ অমৰৰ পৰা গুচি মৃত্যুৰ পথলৈ গ'ল, সেই কথাটোকে কৈছে। মানে ইয়াত মেটাফৰ ইউজ কৰি তেওঁ জ্ঞান বৃক্ষ বুলি কৈছে, মানে আনে মানা কৰা কামটো কৰিবলৈ কৰা যত্নকে জ্ঞান বৃক্ষৰ মেটাফৰূপে ইউজ কৰিছে ইয়াত। আমাৰ জীৱনৰ লেখবোজ থুপকৈ থোৱা সেই টোপোলাটো চুবলৈ আমাক দেউতাই মানা কৰিছে যেতিয়া, বছ, আমি তাৰ চিন্তা এক প্ৰকাৰ এৰিকে দিছিলোঁ। যদিও এইখিনিতে কোৱা আৱশ্যক যে আমাতকৈ বয়সে ডাঙৰ দুজন এজনে লুকাই চুৰকৈ কোনো কাচিত সেই টোপোলাৰূপী জ্ঞান বৃক্ষৰ ফল যে নাখাইছিল আৰু সেই ফলৰ এচকল আচকল সেই ফল ভোক্তাজনৰ পৰা আমিও যে নাপাইছিলোঁ সেইটো নদি ক'ব নোৱাৰোঁ। 1886 খ্ৰীষ্টাব্দত শিৱসাগৰৰ গভৰ্ণমেণ্ট হাইস্কুলৰ পৰা এণ্ট্ৰেঞ্চ পৰীক্ষাত উঠি মই কলিকতাত পঢ়িবলৈ আহিলোঁ। আৰু তাৰ দুবছৰৰ পিছত 1888 খ্ৰীষ্টাব্দত FA পৰীক্ষাত উঠিলোঁ যেতিয়া, তেতিয়া মই ভাবিলোঁ মই আৰু আগৰ সেই ল'ৰাহঁতৰ ভিতৰত নাই, ডাঙৰৰ শাৰীলৈ প্ৰমোশ্যন পাইছোঁ। এতেকে মোৰ অনেক দিনৰ আকাংক্ষা এতিয়া সহজে পূৰোৱাত আৰু কোনো বিঘিনি নঘটিব। ইয়াকে ভাবি মই কলিকতাৰ পৰা এবাৰ মোৰ সোঁৱৰণিখন খুজি দেউতালৈ চিঠি লিখিলোঁ। কিন্তু FA পাছ মোৰ স্বৰাজ লাভ কৰিবৰ যোগ্যতাৰ বিষয়ে দেউতাৰ যদিও তেতিয়া আপত্তি নাছিল, তথাপি মোৰ দূৰদৃষ্টৰ গুণত মোৰ চিঠি পাই তেওঁ ওলোটা বুজিলি ৰাম হ'ল। দেউতাই ভাবিলে মই মনে মনে বিলাতত পঢ়িবলৈ যাবলৈ ফন্দি কৰিছোঁ আৰু সেই দেখিহে এতিয়া মোক সোঁৱৰণি লগা হৈছে। গতিকে উত্তৰত মই দেউতাৰ পৰা সোঁৱৰণিৰ সলনি দাবী আৰু বিলাত যাত্ৰাৰ বিৰুদ্ধে অলংঘনীয় শপত পালোঁ। এইখিনিতে লাহেকৈ কৈ থওঁ যে যদিও এই সোঁৱৰণি প্ৰাৰ্থনা বিয়পাৰৰ কালত মোৰ বিলাত প্ৰয়াণৰ নিচিনা কোনো দূৰভিসন্ধি নাছিল, তথাপি যে কিছুকালৰ পিছত মোৰ মনত এনে এটা অদম্য আকাংক্ষা উদ্ভূত হোৱা নাছিল আৰু সেই আকাংক্ষা পূৰ্ণ কৰিবলৈ চেষ্টা কৰাও নাছিলোঁ মন খুলি এনেকৈ ক'ব নোৱাৰোঁ। কিন্তু এইটোও কওঁ যে তেতিয়াও পিতৃদেৱতাৰ অলংঘনীয় শপতে মোৰ এই দুৰ্দান্ত আকাংক্ষাৰ উচ্ছৃত মঞ্চত চৰি কেশত ধৰি তাৰ ঘণ্টা লাৰি পিতৃভক্তিৰূপ জগতৰ ভৰ দি তাক মাৰি মোৰ মন সমজ্যাত পেলাই চোচৰাই লৈ ফুৰাবলৈ নেৰিছিল। পিতৃদেৱতা ঢুকোৱাৰ পিছত প্ৰপিতামহ পিতামহ দেৱতাসকলৰ দিনৰে পৰা সংগৃহীত আৰু পিতৃদেৱতাৰ দ্বাৰাই অতি যত্নেৰে পৰিৱৰ্ধিত আমাৰ ঘৰৰ মূল্যৱান অসংখ্য পুৰণি পুথিবোৰৰ সৈতে সেই সোঁৱৰণিৰ টোপোলাটো কলৈ গ'ল আজিলৈকে মই নাজানো।
ইত্যাদি কারণত মোর জন্মহকর সম্পর্কে এই অজ্ঞতার ইতিবৃত্ত আর চেষ্টা প্রদত্ত কৈফিয়ত যদি কোনোবাই বিচারে সেইজনের সন্তোষের নিমিত্তে এইখানে দিয়া গল, নতুবা এই অনাবশ্যক আর অবান্তর মাতু। মোর জন্মস্থান কত সেই ইম্পর্টেন্ট হারুয়া ঘটনা ঘটিছিল মই ঠিরাঙ্কই কব নোৱাৰো। জীবিত সকলের ভিতর কোনোয়ে কব পাৰে বুলিও মই বিশ্বাস নকৰো। ইয়ার কারণটো কি অবশ্যই মই কবলৈ বাধ্য। মোর জন্ম বিবরণতো যেটো মোর শ্রুতিগোচর হয়েছিল সেইটো নিম্নলিখিত প্রকার। স্বর্গীয় পিতৃদেবতা মুনচেফ কামত নগাঁৱৰ পৰা বৰপেটালৈ বদলি হৈ নাৱেৰে গৈছিল। সেই কালত আসামত আজিকালিৰ নিচিনা জাহাজ চলাচল যে নাছিল সেইটো কোৱাই বাহিৰল। আহতগুৰি নামেৰে এডোখৰ ঠাইত বালিত গধূলি নাও বন্ধা হ'ল। স্বৰ্গীয় মাতৃদেৱীয়ে বালিত আৰ কাপোৰৰ ভিতৰত ভাত ৰান্ধিবলৈ সোমাইছিল। এনেতে তেওঁৰ গা বেয়া কৰাত তেওঁ ভাত ৰান্ধিবলৈ এৰি নাৱৰ কুন্ধিলৈ আহিল। আৰু আজিৰ এই জীৱন সোঁৱৰণ লেখক তেতিয়াৰ কোনো এক শুভ মুহূৰ্তত ভূমিষ্ঠ নহৈ নৌকাস্থ হ'ল। শুনিছিলোঁ সেইদিনা হেনো পূৰ্ণিমা আৰু লক্ষ্মী পূজা আছে, সেই দেখিয়েই এই লেখকৰ নাম পিছত লক্ষ্মীনাথ ৰখা হৈছে। বিৱৰণটোৰ গৰ্গতি এই আহতগুৰিৰ কাষৰ ব্ৰহ্মপুত্ৰৰ সেই ভাত ৰন্ধা বালি কেতিয়া তল গ'ল, সেই বালিৰ পৰা সেই চাপৰি সহায় শান্তনুকুলনন্দন অমুখ গৰ্ভমুণ্ড লোহিত্যই আকৌ কেতিয়া তাক ক'ত পাতিলে, মোৰ ভাৰ সহতা ব্ৰহ্মপুত্ৰৰ সেই চলন্তা পানী কলৈ বৈ গ'ল, কাঠৰ সেই নাওখন মোৰ জন্মগুন্ধিটিৰে সৈতে কেতিয়া ক'ত পচি ভাগি ছিগি কোন পঞ্চভূতত বিনীল হ'ল কোনে জানে, কোনে ক'ব পাৰে। হয়তো ব্ৰহ্মপুত্ৰৰ সেই চলন্তা পানী সাগৰত পৰি কালক্ৰমত উৰি আকাশলৈ উঠি ডাৱৰ হৈ বতাহৰ কোবত আকৌ ব্ৰহ্মপুত্ৰত বৰষুণ ৰূপে পৰি বৈ গৈ আকৌ সমুদ্ৰত পৰি আকৌ কতবাৰ সেই পৰিৱৰ্তনৰ খেল খেলিছে। আৰু হয়তো তাৰে এটোপা গোটা দিয়ে কৃষ্ণবৰ্ণ দ্ৰব্যৰ সৈতে মিশ্ৰিত হৈ আজি এই লেখকৰ মৈলামত সোমাই কাপৰ আগেদি ওলাই এই তোলাপাতত লেখকৰ জীৱন সোঁৱৰণ লেখাৰ সহায়ক হৈ পৰিছে, কোনে জানে, কোনে ক'ব পাৰে। আমাৰ আসামত ল'ৰা উপজিলে উৰুলি দিয়ে, শংখ ঘণ্টা বজায়, বৰকা কোবায়, ছোৱালী উপজিলে ঢেঁকী কোবায়, কুলা বজায়। প্ৰবসুৱা বালিৰ ওপৰত মোৰ জন্মোৎসৱ উপলক্ষে কোনে কি কৰিছিল ক'ব নোৱাৰোঁ, কিন্তু মোৰ এজন ককাইদেৱে হেনো আজিৰ পৰা আমি পাঁচোটা হ'লোঁ বুলি আনন্দত টিকা চপৰিয়াই চপৰিয়াই বালিৰ ওপৰত দেউতি নাচি ফুৰিছিল। এইটো হ'লে মই ডাঙৰ হলত শুনিছিলোঁ। বৰপেটাত পিতৃদেৱতা মুনচেফ হৈ তিনি বছৰমান আছিল। বৰপেটাৰ স্মৃতিৰ ভিতৰত মোৰ মাথোন চাৰিটা কথা ধুৱলি কুঁৱলিকৈ মনত আছে। প্ৰথমটো, বৰপেটাত বাৰিষা বছৰি নৈৰ পানীৰ ঢলে চহৰখন প্ৰায় তল নিয়ে। এবাৰ তেনেকুৱা ঢলত আমাৰ ঘৰৰ চোতালতে একাঠুৱা পানী হৈছিল আৰু সেই পানীত নামি মই মোৰ লগৰীয়া ভাগিন আৰু ককাইদেউসকলৰ সৈতে ওৰে দিনটো খেদ খেদাই আছিলোঁ। সেই কথা গধূলি দেউতাই কাছাৰীৰ পৰা আহি শুনি তেওঁলোকক আৰু মোকো ধৰি চেখনিৰে কোবাইছিল। দ্বিতীয়টো, তেনেকুৱা বৰপানীত কৰবালৈ দেউতাৰে সৈতে আমি নাৱেৰে যাওঁতে দেখিছিলোঁ কিছুমান বনৰীয়া মহ সাঁতুৰি গৈছিল আৰু দূৰৈৰ পৰা সিহঁতৰ ক'লা শিংবোৰ মাথোন দেখা গৈছিল। তৃতীয়টো, দেউতাৰে সৈতে আমি বৰপেটাৰ কীৰ্তন ঘৰলৈ গৈছিলোঁ। কীৰ্তন ঘৰৰ বৰখুটা, বৰগছা আৰু কাঠিত অৰ্থাৎ বহল পিৰালিত বহি বুঢ়ী ভকতনীসকলে নাম গোৱা দেখিছিলোঁ। কীৰ্তন ঘৰৰ বিষয়ে এই তিনিটা কথাৰ সাজ আজিলৈকে মোৰ মনত পৰি আছে। চতুৰ্থটো, সত্ৰৰ হাতীত বৰবহাৰ আঁতৰিৰ বহাৰ ভিতৰত হাতীসুজীয়া বাটিত মহৰ এঠাদৈ গাখীৰ আৰু এখামোচ গুৰেৰে সুন্দৰকৈ কোমলা বোকা চাউল বা কোমল চাউলৰ জলপান খাইছিল। বৰপেটাৰ পৰা পিতৃদেৱতা তেজপুৰলৈ বদলি হৈ আহে আৰু লগে লগে তেওঁৰ উপসৰ্গ আৰু প্ৰত্যয় সকলোবোৰ যায়। নাৱেদি আহোঁতে বাটত দেউতাই আঙুলিয়াই আমাক দেখুওৱা মনত আছে, সৌটো হাতীমুৰা পৰ্বত, সৌটো পোৰা পৰ্বত, সৌটো শিঙৰি পৰ্বত ইত্যাদি মনত আছে। এদিন আমাৰ নাও পৰ্বত এটাৰ কাষেদি উজাই আহোঁতে দেখিবলৈ পোৱা গ'ল যে এজনী মাইকী পহু নৈৰ পাৰৰ জুৱলিত মৰি পৰি আছে। নাও ওচৰ চাপিলত পহুজনী নাৱৰীয়াহঁতে টানি আনি নাৱৰ আগ চৰঠত তুলিলে। দেখি অনুমান হ'ল অলপ বেলিৰ আগতে বাঘে পহুজনী মাৰিছিল, কাৰণ বাঘৰ কামোৰৰ ন সাজ তাইৰ গাত জাজল্যমান আৰু তাৰ পৰা তেতিয়াও তেজ টোপাটোপে বৈ আছে। বোধকৰো পৰ্বতৰ গাত বাঘে পহুজনী ধৰিছিল আৰু দুয়ো ডবৰা ডবৰিকৈ বাগৰি আহি পানীৰ জুৱলিত পৰিছিল। এনেতে আমাৰ নাও অহা দেখি বাঘটো আঁতৰি গ'ল। যি হওক, আমাৰ নাৱৰ নাৱৰীয়াহঁতৰ আৰু লগুৱাকেইটাৰ মহা আনন্দ মিলে যে সিহঁতে গোট পহু এটা পাইছে, হেঁপা পলুৱাই পেট ভৰাই খাব। আমি ল'ৰাবোৰৰ মনতো যে তেনেকুৱা ভাৱৰ সঞ্চাৰ নহৈছিল এনে নহয়, কিন্তু নাৱৰীয়া আৰু লগুৱাহঁতৰ অভিলাষপূৰ্ণ হ'ল, আমাৰ নহ'ল, কাৰণ পহু মাইকী। সেই দেখি দেউতায়ো নাখালে আৰু আমাকো খাবলৈ নিদিলে। বালকবৃন্দৰ মৃগ মাংস ভোজনৰ প্ৰবল প্ৰবৃত্তি এইদৰে পৰাভূত হ'ল। জীৱিত অবলা জাতীয় প্ৰাণীৰ প্ৰবল শক্তিৰ কথাই নাই, মৃত অবলাও কেনে প্ৰবলা সেইটোৰ প্ৰমাণ আমি হাতে হাতে পালোঁ। তেজপুৰলৈ আহি আমি ক'ত উঠিছিলোঁ, কাৰ ঘৰত আছিলোঁ আৰু কেতিয়া নিজৰ সুকীয়া ঘৰলৈ গ'লো হওক, মোৰ একো মনত নাই। মাথোন তেজপুৰৰ পৰ্বতৰ ওখ চাপৰ টিলাবোৰ আৰু ৰঙা বাটপথবোৰ দেখি মোৰ মনত যে নথৈ ৰং লাগিছিল সেইটোহে মনত আছে। তেজপুৰৰ আৰু গোটা চেৰেক কথা মনত আছে, যথা এক, আমাৰ ঘৰৰ কাষতে মুকলি ঠাই এডোখৰত সুন্দৰ সুগন্ধ ফুলেৰে ভৰি থকা ঠেপাই তিতাৰ সৰু সৰু গছবোৰ। দুই, দেউতাৰ সৈতে আমি নিকামুল সত্ৰলৈ যোৱা। তিনি, তেজপুৰত এখন কুমাৰ গাঁও আছিল, কুমাৰবোৰ সততে আমাৰ ঘৰলৈ আহিছিল আৰু সিহঁতে সদায় আমাক মাটিৰ জুনুকা আৰু ভুৰুকা উমলিবলৈ দিছিল।
4 তেজপুৰতে মোৰ ভাই লক্ষ্মণৰ জন্ম হৈছিল আৰু লক্ষ্মণৰ উপজা দিনচেনেকৰ পিছতে আমাৰ আহিনী নামৰ বান্দীজনীৰ ল'ৰা এটা হৈছিল আৰু মনত আছে লক্ষ্মণত বিলাতী পিৰেম্বুলেটৰ গাড়ীত তুলি ফুৰাবলৈ নিয়া দেখি আহিনীৰ পুতেক ধৌৰামে সেই গাড়ীত উঠিবলৈ বৰকৈ কান্দিছিল সেইবাবে দেউতাই বাঢ়ৈ এটা মতাই আনি তাৰ হতুৱাই কাঠৰ খিলা দিয়াই কাঠৰ সৰু মুকলি পেৰা এটাৰ গাড়ী এখন সজাই ধৌৰামকো তাত উঠি ফুৰিবলৈ দিহা কৰাই দিছিল আৰু গাড়ীত উঠি ধৌৰামৰ যি মহানন্দ হৈছিল সেইটো দেখি দেউতাই মহানন্দ পাইছিল আমাক ফুৰাব মেলিবলৈ আৰু সততে আমাৰ তত্বাৱধান কৰিবলৈ আমাৰ দূৰ সম্পৰ্কীয় ককা এজন আছে তেওঁৰ নাম হৰিনাথ মাজুদলৰ বৰুৱা তেওঁৰ ঘৰ যোৰহাটৰ পকামুৰা মৌজাত তেওঁ যদিও সম্পৰ্কত আমাৰ ককা কিন্তু বয়সত আমাৰ দেউতাতকৈ অনেক সৰু তেওঁ আমাৰ ধেমালিৰ লগৰীয়া কাৰ্যৰ অভিভাৱক সাধুকথাৰ কুকি আৰু মহাভাৰত ৰামায়ণ আদি পুৰাণৰ গল্পৰ টোপোলা আছে তেওঁ আমাক গধূলি পুৰাণ মহাভাৰত ৰামায়ণ আদিৰ পৰা ভাল ভাল উপাখ্যান সাধুকথাৰ গঢ়েৰে এনে মনমোহাকৈ বৰ্ণাই কৈছিল যে আমি শুনি পৰমানন্দ লোভি ভূ হৈ থাকোঁ পুৰাণৰ কাহিনীৰ বাহিৰেও ককাই আমাক ৰজা প্ৰজা ভূত প্ৰেত আদিৰ সাধু কৈ আমোদ আৰু ভয় প্ৰদান কৰিছিল আমি কান্দিলে তেওঁ বৰ বুঢ়া মাজু বুঢ়া আৰু সৰু বুঢ়া এই তিনি বুঢ়াৰ সাধুত এনে ৰহণহানি ভয়ংকৰকৈ কৈছিল যে আমি শুনি কন্দা এৰি ভয়তে টেপা খাইছিলোঁ হওক এদিন আলিবাটেদি যোৱা এটা অদ্ভুত গঢ়েৰে কাপোৰ পিন্ধা দঢ়িয়া বুঢ়া মানুহ দেখি তেওঁ আমাক মাতিলে ল'ৰাহঁত চাহকচোন সৌটো মাজু বুঢ়া যাব লাগিছে আমি লৰি গৈ মাজু বুঢ়াক সু শৰীৰে যোৱা দেখা পাই এনে ভয় খাইছিলোঁ যে আমি কন্দা কটা দেওপৰা আৰু দুষ্টালীৰ সৈতে এমাহমানলৈকে সম্পৰ্ক পৰিত্যাগ কৰিছিলোঁ হওক আৰু আমাক ধৰি নিবলৈ মাজু বুঢ়াক যেন তেওঁ আৰু নকয় আমি আৰু কেতিয়াও নাকান্দো দুষ্টালী নকৰোঁ এনে কথাই দঢ়াই দঢ়াই কৈ ককাক কাবু কৰিছিলোঁ আমাৰ সৰ্বতোভাৱে এনে পৰাজয় আৰু নিজৰ জয় ককাই সম্পূৰ্ণৰূপে উপভোগ কৰিছিল কিন্তু পৰাজয়ৰ হীনতাৰ ভাৱ আমাৰ মনত সৰদিন স্থায়ী হোৱা নাছিল আৰু হোৱাটো সম্ভৱো নহয় অচিৰতে আমাৰ বাঢ়োতা কুমলীয়া মনৰ পচোৱাত মাজু বুঢ়া ব্যাপাৰৰ বিভীষিকা কৰবালৈ উৰি গ'ল ককাই মাজু বুঢ়া আহিছে বুলিলেই আমি মাজু বুঢ়াক সাং কৰিবলৈ লাখুটি জোকৰালৈ উঠিল সুবিধা পালে আমি ককাক জোকাবলৈ নেৰিছিলোঁ আমি বালকবৃন্দই এদিন তেওঁৰ মূৰত দুডাল কি এডাল পকাচুলি আৱিষ্কাৰ কৰিলোঁ হওক একেজাপেই তেওঁৰ কাষৰ পৰা আঁতৰি আমি দল বান্ধি হাতচাপৰি বগাই নাচি গাবলৈ ধৰিলোঁ ককা বুঢ়া হ'ল ককা বুঢ়া হ'ল যদিও ককাই ততালিকে আমাৰ হতুৱাই পকাচুলিকেইডাল নিৰ্মূল কৰোৱালে তথাপি সেইদিনাৰ পৰা আমি দূৰৰ পৰা এটা ফকৰা মাতি তেওঁক জোকাই তেওঁৰ খং তুলিবলৈ আৰু তেওঁক আমাৰ ফালে চোঁচা লোৱা দেখি গিৰ্জনী মাৰি হাঁহি ফিৰিঙতি ভগাতি ভাঙি পলাই পত্ৰং দিবলৈ নাপাহৰিছিলোঁ ককাক আমনি কৰা ফকৰাটো আমি ল'ৰাবোৰৰ ভিতৰত কাৰো দ্বাৰাই ৰচিত নহয় কাৰণ তেনে ৰচনা সেই সময়ত আমাৰ দ্বাৰাই ৰচিত হোৱাটো সম্ভৱ নাছিল ককাৰ মূৰত পকাচুলিৰ আকস্মিক আৱিৰ্ভাৱৰ বাতৰি আমাৰ পৰা অৱগত হৈ ককাৰ কোন বিপক্ষ দলৰ কোন প্ৰতিভাশালী ৰখিকে ককাৰ পকাচুলিৰ বিৰুদ্ধে সেইটো ৰচনা কৰি আমাক শিকাই দিছিল মোৰ মনত নাই কিন্তু ককাৰ খং তুলি চাবৰ সপক্ষে এনে ব্ৰহ্মাস্ত্ৰ আমাৰ হাতত আৰু আন এটা আছিল ককাক দেউতাই নাম কাঢ়ি নামাতি মাজুদলৰ বৰুৱা বুলি মাতিছিল তেওঁলোকৰ ঘৰে ৰজা ঘৰৰ পৰা সেই বিষয় পাইছিল দেউতাৰ গোসাঁই ঘৰৰ মূৰ্তি আৰু শালগ্ৰাম পূজা কৰাৰ বাপ ককাৰ গাত আছিল আৰু আমাৰ নাম প্ৰসংগৰ অন্তত দেউতাকে প্ৰমুখ্য কৰি আমাক সকলোকে দীঘলীয়া আশীৰ্বাদ মাতি আশীৰ্বাদ কৰিবৰ বাপটোও তেওঁৰ গাত আছিল ককাৰ আশীৰ্বাদৰ দীঘলীয়া গত আজিলৈকে মোৰ মনত আছে ককা পুৱাই সোনকালে শোৱা পাতিৰ পৰা উঠিব নোৱাৰিছিল অথচ আমাৰ পিতৃদেৱতা আৰ্লি ৰাইজাৰ ব্ৰহ্ম মুহূৰ্ততে দেউতাই শয্যা ত্যাগ কৰিছিল কাকো বেলিকৈ শুই থকা দেখিলে দেউতা বৰ অসন্তুষ্ট হৈছিল বেলিকৈ শুই থকা ককাক সেই দেখি দেউতাই দাবী হুকি দি শোৱা পাতিৰ পৰা তোলাটো দেউতাৰ নিত্যকৰ্মৰ দৰে হৈ পৰিছিল সেই সময়ত ককাৰ প্ৰতি দেউতাৰ সম্বোধনবোৰ আছিল টোপনি গধুৰ গা গধুৰ ইত্যাদি ককা কিন্তু নিদ্ৰাসুখত অটল স্বভাৱৰ আছিল তেওঁ দাবীও খাইছিল মুখেৰে একাষাৰ কথাও নেমাতিছিল আৰু লগে লগে টোপনিৰ চিকুণ পোৱা এই বিচক্ষণ বাচনৰ সাৰ্থকতা সম্পূৰ্ণৰূপে উপলব্ধি কৰি পুৱাৰ নিদ্ৰাসুখ সুলনা উপভোগ কৰিবলৈকো নেৰিছিল গতিকে দেউতা আৰু ককাৰ ভিতৰত এই প্ৰাত্যহিক পাতুৰ যুদ্ধটো আমাৰ এটা উপভোগৰ বস্তু হৈ উঠিছিল আমি সকলোৱে দেউতাৰ সৈতে একে মজিয়াতে বহি ভাত খোৱা নিয়ম আছিল আমাৰ ঘৰত ভাত খোৱা মজিয়াখনো সৰু সুৰা নাছিল তাত 20-25 জনে নিৰ্বিবাদে শাৰী পাতি চাৰিওফালে বহি ভাত খাব পাৰে আৰু সেইদৰে নিতৌ খোৱাও হৈছিল দেউতা পূবফালে পশ্চিমমুৱা হৈ বহিছিল আন খাৱৈয়াসকল উত্তৰে দক্ষিণে পশ্চিমে পৰস্পৰ মুখামুখি কৰি বহিছিল বেঢ়াৰ ওপৰত থোৱা ডাঙৰ কাঁহীত দেউতাই ভাত খাইছিল আৰু সেই কাঁহীৰ চাৰিওকাষে 3-4 আঞ্জাৰ বাতি আৰু ওচৰতে গাখীৰৰ বান বাতি সজাই দিয়া হৈছিল বেঢ়া কাঁহীত ভাত খাবলৈ বহি খুৰা দিয়া বৰপীৰাৰ ওচৰত মুখ ধুবলৈ বৰচৰীয়া আৰু খৰিকা ল'বলৈ খৰিকা দানিত একোচা ভালকৈ কটা খৰিকা থোৱা হৈছিল বাকীসকলৰ কাঁহী বাতি মজিয়াৰ মাটিৰ ওপৰত দিয়া হৈছিল সভাত সভাপতিৰ যি কাম মজিয়াৰ সভাত দেউতাৰো প্ৰায় তেনেকুৱাই কাম আছিল মজিয়াত হোৱা গম্ভীৰ গঢ়ৰ কথা বাৰ্তাত দেউতাৰ সমালোচনা আৰু সেই সিদ্ধান্ত এদিনীয়া সেই মজিয়াৰ সভাত আমাৰ ককা ৰবীনাথ বৰুৱা এজন সৰ্ববাদী সন্মত সংবাদদাতা আৰু সুযোগ্য বক্তা দেউতাৰ অনুপস্থিতিত ওৰে দিনটো ঘৰে বাহিৰে সংঘটিত কাৰ্যকলাপবোৰৰ সংক্ষিপ্ত বা বাহুল্য বিৱৰণ ককাৰ অভিৰুচিমতে ককাই সেই সভাত দেউতাৰ আগত পেছ কৰিছিল আমিতো ল'ৰাৰ দলে ওৰে দিনটো চটফটাই লৰি ঢাপৰি হাঁহি খিকিণ্ডালি মাৰি ফুৰোৱেই আৰু দেউতা কাছাৰীলৈ যোৱাডোখৰ কাল আমাৰ ৰামৰাজ্য তেতিয়া তাৰ মাত্ৰা স্বভাৱতে চৰেই ককাই প্ৰায় আমাৰ বাল্যক্ৰিয়াৰ ৰস ভংগ কৰি আমাক হুমিয়াই ৰ আজি ডাঙৰীয়া আহিলে কৈ দিম
বালকসুলভ সফলতাৰ বশৱৰ্তী হৈ আমি অনেক সময়ত ককাৰ গুৰু গম্ভীৰ গৰ্জন কাণৰ বিন্দাত সোমাবলৈ নিদিওঁ আৰু অনেক সময়ত ককাই খাই বৈ দুপৰীয়া হওঁতে তেওঁৰ গা পিটিকি দি নাইবা পিঠিৰ ঘামচি মাৰি দি সেই সেৱা শুশ্ৰূষাৰ ভেটিৰে তেওঁক শান্ত কৰি আগন্তুক বিপদৰ হাত সাৰোঁ কিন্তু একো একো দিন আমাৰ দূৰদৃষ্টৰ ফলত এনেকুৱা শান্তিপ্ৰদ ভেটিয়েও ককাক শান্ত কৰিব নোৱাৰে তেওঁ বালক আছামীবোৰৰ পৰা অসংকুচিত চিত্তে ভেটিও খায় আৰু নিমখ হাৰামি কৰি আছামীৰ বিৰুদ্ধে সাক্ষীও দিয়ে ফলত দোষৰ গুৰুত্ব লঘুত্ব অনুসাৰে দেউতাৰ পৰা আমাৰ দণ্ড লাভ হয় আমাৰ দায়দোষৰ বৃত্তান্ত মজিয়াৰ সভাত দেউতাৰ আগত পেছ কৰাৰ আগতে ককাৰ গাত কিছুমান পূৰ্বলক্ষণ প্ৰকাশিত হয় এই পূৰ্বলক্ষণবোৰ তেওঁৰ গাত এনেকৈ ফুটি ওলায় যে আমাৰ তীক্ষ্ণ দৃষ্টিৰ অগোচৰ হোৱাটো এক প্ৰকাৰ অসম্ভৱ ককাক এনে লক্ষণাক্ৰান্ত দেখিলেই আমাৰ আহাৰানন্দ টুটি গৈ মন চুটি হৈ পৰে ককাৰ মূৰটো যদিও খুৰুৱা তথাপি মাজৰ চুলিগোচাৰ দখলত থকা ঠাইৰ ক্ষেত্ৰফল বা কালি খুৰুৱা দখলৰ ক্ষেত্ৰফলতকৈ কোনোমতে নূন নাছিল তেওঁৰ দীঘল চুলিকোচাৰ আগত টিকনিৰ যিটো থোপোৰা গাঁঠি আছিল সেইটোও পৰিমৰা বিধৰ নাছিল ভূঁইকপৰ আগতে যেনেকৈ প্ৰকৃতিৰ এটা গমগমীয়া আকৃতি দেখা যায় আমাৰ বিৰুদ্ধে মোকৰ্দমা ৰুজু কৰিবৰ আগতে ককাৰো তেনে এটা আকৃতি পৰিলক্ষিত হয় মুহূৰ্ততে তেওঁৰ গলধনত সুগন্ধ ফুল আৰু তুলসীৰ নিৰ্মালীৰে বিভূষিত হৈ মহাহুখে পৰি থকা চুলিৰ অগ্ৰবিলম্বিত গাঁঠিয়ে উগ্ৰমূৰ্তি ধৰি ককাৰ হাতৰ সহায়েৰে তেওঁৰ ব্ৰহ্মতালৰ ওপৰত উঠে আৰু আমাৰ প্ৰতি বিৰুদ্ধ ভাৱ প্ৰদৰ্শন কৰি নিৰ্মমভাৱে ফেৰ পাতে এনে ছিগনেল অৰ্থাৎ সাংকেতিক চিহ্নই আমাক ক'বলৈ আৰু বাকী নাৰাখে যে ল'ৰাহঁত আজি তহঁতৰ ফালে পতং আমাৰ বিৰুদ্ধে ককাৰ যুদ্ধযাত্ৰাৰ সেইটো প্ৰথম ষ্টেজ বা অৱস্থা দ্বিতীয় অৱস্থাটোক বজ্ৰপাতৰ আগতে বিজুলীয়ে চমক মৰাৰ সৈতে ৰিজাব পাৰে তেওঁ আমাৰ ফালে চাই মূৰ দুপিয়াই আৰু দুই তিনিটা মিচিকীয়া হাঁহি মাৰে তৃতীয় অৱস্থা ইয়াৰ পিছতে দেউতাৰ প্ৰশ্ন কি হৈছিল চতুৰ্থ অৱস্থা আজি লক্ষ্মীনাথে ইত্যাদি অভিযোগ পঞ্চম ষ্টেজ বা কনক্লুজন অৰ্থাৎ সামৰণি দেউতাৰ হাতত সেইদিনাই বা পিছদিনা আমাৰ লাঞ্ছনা যি হওক এইটো কোৱা উচিত যে তথাপি আমি ল'ৰাবোৰে ককাক প্ৰাণ ভৰি ভাল পাইছিলোঁ হওক কাৰণ ককা আমাৰ ককা আমাৰ ককা আমাৰ ধেমালিৰ লগৰীয়া আৰু সাধুকথাৰ ডাঙৰ থুনুপাক এটা মহৎ গুণ ককাৰ গাত আছিল তেওঁৰ অন্তৰটো বৰ কোমল আমাৰ উদ্ভণ্ডালিৰ বাবে দেউতাৰ হাতত মাৰ খোৱা বৰ গুৰি যদিও তেওঁৱেই হয় কিন্তু দেউতাই আমাক একোপ দুকোপ লগাওঁতেই তেওঁৱেই আমাৰ ওপৰত পৰি আমাক মাৰৰ হাতৰ পৰা ৰক্ষা কৰে সেইডোখৰ কালত ককাৰ বয়স 35ৰ কম আৰু 40ৰ ওপৰ নাছিল কিন্তু তেতিয়াও তেওঁ অবিবাহিত আমি যতদূৰ জানো আগৰ দিনত অসমীয়াৰ ভিতৰত মতা মানুহে কম সময়ত বিয়া কৰোৱা দস্তুৰটো নাছিল বুলিলেই হয় ডেকা 30-35 বছৰীয়া হৈ উপাৰ্জনক্ষম হ'লেহে তেওঁৰ বিয়াৰ চেষ্টা কৰা হৈছিল কিন্তু কি দুখৰ বিষয় আজিকালি বংগদেশৰ ঢৌৱে কোবোৱাৰ বাবেই হওক নাইবা অসমীয়া ভদ্ৰ সমাজৰ অৱস্থাৰ কোনো কাৰণত পৰিৱৰ্তন ঘটাৰ বাবেই হওক এই পুৰণি হেলদি সুস্থৰ কথা কমি আহি তাৰ ঠাই বংগদেশৰ নিচিনা শহুৰ শাহুৰ পৰা ধন লৈ কম বয়সত বিয়া কৰোৱা ঘৃণিত পথাই অধিকাৰ কৰি আছে অসমীয়াৰ ঘৰত বঙালীৰ শাৰীৰ আক্ৰমণৰ উপদ্ৰৱৰ নিচিনা ইয়ো এটা আদি ভৌতিক উপদ্ৰৱ মাথোন আই আসাম তুমি এই উপদ্ৰৱৰ প্ৰতিৰোধ কৰিব নোৱাৰানে নিশ্চয় পাৰিবা এই উপদ্ৰৱ তোমাৰ খন্তেকীয়া আত্মবিস্তৃতিৰ ফল মাথোন তেজপুৰতে এঘৰ দুখীয়া ব্ৰাহ্মণৰ ছোৱালী এজনীৰ সৈতে দেউতাই ককাৰ বিয়া পাতে বিয়াৰ দিনাৰে পৰা ককাৰ পত্নী আমাৰ ঘৰতে থাকি ডাঙৰ দীঘল হয় আমাৰ চুটি মুটি বুঢ়ীয়াইক পাই আমাৰ মন আনন্দৰে উপচি পৰিল বুঢ়ীয়াইও সততে আমাৰ ধেমালিৰ লগৰীয়ানি হ'ল আজি প্ৰথমটি খণ্ডত মোৰ জীৱন সোঁৱৰণৰ প্ৰথমটি অধ্যায় আপোনালোকক শুনালোঁ দ্বিতীয়টি খণ্ডত পুনৰ ৰসৰাজৰ ৰঘৰালৈ আপোনালোকৰ ওচৰলৈ আহিম অপেক্ষা কৰিব